নমস্কাৰ এনডি ক্ৰিয়েশ্যনৰ আন এটা ভিডিঅ'লৈ মই নীলাক্ষীয়ে আপোনালোক সকলোকে স্বাগতম জনালোঁ আৰু আপোনালোকৰ কুশল মংগল কামনা কৰিলোঁ। আজিলৈ আহিছোঁ আন এটা ৰেচিপি ভিডিঅ'। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পাব। আহক তেন্তে ভিডিঅ'টি আৰম্ভ কৰোঁ। মই আজি বনাম ভেন্দি পকৰি আৰু ভেন্দি পকৰি বনাবৰ বাবে মই ভেন্দিখিনি ধুই লৈছিলোঁ আৰু এনেদৰে কাটিছোঁ। এনেদৰে ভেন্দিখিনি কাটি লৈছোঁ। এইকেইটাও মই কাটি ল'ম এতিয়া। এনেদৰে মই ভেন্দিখিনি কাটি ল'ম। আপোনালোকে চাই থাককচোন বাৰু মই কেনেধৰণেনো ভেন্দি পকৰি বনাওঁ। খুব ভাল লাগে খাই আচলতে ভেন্দি পকৰিটো আৰু খুব ক্ৰিস্পি হয়। আহকচোন বাৰু আপোনালোকে চাই থাকক কেনেধৰণে মই ভেন্দি পকৰি বনাওঁ। এতিয়া মই বেচন অলপ লৈছোঁ, এইখিনি বেচন, আৰু তাতে দিম মই পিঁয়াজ আৰু জলকীয়া মই কাটি লৈছোঁ। কেঁচা জলকীয়া এনেদৰে মই মিহি মিহিকৈ কাটি ইয়াতে দি দিছোঁ আৰু দিম নিমখ সোৱাদ অনুসৰি দিছোঁ। অকণমান দিম মই মিট মছলা দিলে গোন্ধটো খুব ভাল ওলাব, সেইকাৰণে মই অকণমান মিট মছলা দি দিছোঁ আৰু দিম প্ৰয়োজন মতে হালধি। আৰু এতিয়া মই এইখিনি ভালকৈ মিহলাই এতিয়া মই ঠাণ্ডা পানী অলপ ঢালি অকণমান পেষ্ট এটা কৰি ল'ম। এনেদৰে এইটো জোখতেই থাকিব পেষ্টটো, ইয়াতকৈ বেছি মই পনীয়া নকৰোঁ, কাৰণ ভেন্দিত তেতিয়াহে ভালদৰে লগাই মই ফ্ৰাই কৰিব পাৰিম। সেইকাৰণে মই এনেধৰণে পেষ্টটো কৰি ৰাখি দিলোঁ। এতিয়া মই ভেন্দি কেইটামান ইয়াতে দি দিলোঁ পেষ্টটোত, আৰু এনেদৰে মই বেচনৰ পেষ্টটো ভেন্দিকেইটাত লগাবলৈ যত্ন কৰি এতিয়া মই তেলত ঢালি দিম এটা এটাকৈ। এনেদৰে লগাই মই ফ্ৰাই কৰি যাম। এয়া এইখিনি হৈ গ'ল মোৰ। এইখিনি এতিয়া মই নমাই থ'ম। ব্ৰাউন কালাৰ হোৱালৈকে মই ভাজি থাকিলোঁ। এতিয়া আৰু কেইটামান মই এনেদৰে দি যাম। আৰু এইখিনিও মই ব্ৰাউন কালাৰ হোৱালৈকে ভাজি থাকিম। ভেন্দি পকৰি হৈছেহি আৰু এয়া ব্ৰাউন কালাৰ হৈ গ'ল। গোটেইখিনি মই ভাজি ল'লোঁ। এইখিনি এতিয়া মই নমাই থ'ম। এয়া ক্ৰিস্পি ভেন্দি পকৰি ৰেডি হৈ গ'ল। বহুত ভাল লাগে এনেদৰে খাই। যিসকলে বনোৱা নাই এবাৰ আপোনালোকে ট্ৰাই কৰি চাবচোন। আজিৰ ভিডিঅ'টি চাই বাৰু আপোনালোকৰ কেনে লাগিল? যদি ভাল লাগিল তেনেহ'লে এটা লাইক কৰি দিব, কমেণ্টো কৰিব আৰু শ্বেয়াৰ কৰিব। মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা কৰিলোঁ। কাষতে থকা বেল আইকনটো আপোনালোকে প্ৰেছ কৰিব, তেতিয়া মোৰ ভিডিঅ'সমূহ পোনপ্ৰথমে লাভ কৰিব। আপোনালোকে ইমান সময়ে মোৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনালোঁ। আকৌ পুনৰ আন এটা ভিডিঅ'লৈ মই নীলাক্ষী আপোনালোকৰ মাজলৈ আকৌ আহিম। ধন্যবাদ।